তো আজি আমি চেপ্টাৰ নম্বৰ 3 হিউম্যান ৰিপ্ৰডাকশ্যন আলোচনা কৰিম মানুহৰ প্ৰজনন চেপ্টাৰ নম্বৰ 3 human reproduction. Okay. তো হিউম্যান রিপ্রোডাকশন যে হিউম্যানে বা মানুহে কেনেকৈ রিপ্রোডাকশন কৰে বা কেনেকৈ প্ৰজনন কৰে তাৰ এটা বিস্তাৰিত আলোচনা আমি এই চেপ্টাৰত মোটামুটি কৰিম। তো আমি জানো যে হিউম্যান সেক্সুয়ালি রিপ্রডিউস করে অর্থাৎ যৌন প্রজনন করে সেক্সুয়াল রিপ্রডাকশন করে আৰু সেক্সুয়াল রিপ্রডাকশন মানে আছিল যে the reproduction process in which gamete formation occurs and gametic fusion occurs য'ত গ্যামেটৰ উৎপন্ন হয় জনন কোষৰ উৎপন্ন হয় আৰু দুটা গ্যামেট অফ অপোজিট ক্যাৰেক্টাৰ they fuse together to form a zygote. আমি চ্যাপ্টাৰ নম্বৰ 1ত সেক্সুয়াল ৰিপ্ৰডাকশ্যনৰ এটা বেসিক আইডিয়া আমি পাইছিলোঁ আৰু তাতে আমি সেক্সুয়াল ৰিপ্ৰডাকশ্যনৰ এটা ব্রিফ এটা একচুয়ালি ওভাৰভিউ এটা আমি আলোচনা কৰিছিলোঁ যে সেক্সুয়াল ৰিপ্ৰডাকশ্যনত তিনি ধৰণৰ ইভেন্টস দেখা যায় প্ৰি ফাৰ্টিলাইজেশ্যন ইভেন্টস তাৰপিছত ফাৰ্টিলাইজেশ্যন তাৰপিছত পোষ্ট ফাৰ্টিলাইজেশ্যন ইভেন্টস সো এই তিন ধৰণৰ ইভেন্টছৰ দ্বাৰা আৰু প্ৰতিটো ইভেন্টছত আকৌ তাৰ ভিতৰত আৰু সূক্ষ্ম কিছুমান ইভেন্টছ আছে তো এই মেজৰ এই তিনটা ইভেন্টছ ক্ৰছ কৰিহে এটা কমপ্লিট সেক্সুয়াল ৰিপ্ৰডাকশ্যন হয় বা এটা সেক্সুয়াল ৰিপ্ৰডাকশ্যন প্ৰচেছৰ জৰিয়তে এটা নিউ ইণ্ডিভিজুৱেল সৃষ্টি হয় বা প্ৰডিউচ হয়। তেনেহ'লে হিউম্যানে সেক্সুয়ালি ৰিপ্ৰডিউচ কৰে তো সেক্সুয়ালি ৰিপ্ৰডিউচ কৰাৰ বাবে যিখিনি আমাৰ ব্রিফ ওভাৰভিউ আছিল এইখিনি আমি আকৌ ৰিপিট কৰিম। সাপোজ মেল আৰু ফিমেল ইয়াতে এটা কথা আৰু ইম্পৰ্টেণ্ট আছে যে হিউম্যানৰ ক্ষেত্ৰত সেক্সুৱেল ডাইমৰফিজম দেখা যায়। ডাইমৰফিজম সেক্সুৱেল ডাইমৰফিজম মানে হ'ল এক নম্বৰটো মেল আৰু ফিমেল সেপাৰেট আৰু দুই নম্বৰে মেল আৰু ফিমেলৰ ফিজিক্যালি বহুত পাৰ্থক্য আছে বা ডিফাৰেন্স আছে। সো মেল আৰু ফিমেলৰ ফিজিক্যালি যিখিনি ডিফাৰেন্স দেখা যায় এই ডিফাৰেন্সখিনিকে সেক্সুৱেল ডাইমৰফিজম বুলি কোৱা হয় বা আমি ভিন্নতা বুলিও ক'ব পাৰোঁ ডাইমৰফিজম। তো আমি জানো যে হিউম্যান দে আর ইউনিসেক্সুৱেল একলিংগী কিছুমান মেল ফিমেল। তো মেলে কি কৰিব মেল গ্যামেট তৈরি কৰিব মেলে মেল গ্যামেট তৈরি কৰিব ফিমেলে ফিমেল গ্যামেট তৈরি কৰিব। তো আমি জানো আমি চেপ্টাৰ নম্বৰ 1ত অলৰেডি পাইছোঁ যে এইখিনি ষ্টেজক কোৱা হয় গ্যামেটোজেনেসিস। গ্যামেটোজেনেসিস আমি কিন্তু এই চেপ্টাৰত গ্যামেটোজেনেসিস কেনেকৈ হয় আমি বিস্তাৰিত আলোচনা কৰিম পিছত। তো গ্যামেটোজেনেসিস মানে হ'ল যে যি প্ৰচেছৰ দ্বাৰা গ্যামেট ফৰ্মেশ্যন হয়। আচ্ছা মেলে মেল গ্যামেট ফৰ্মেশ্যন কৰিব দ্যাট ইজ স্পাৰ্ম আৰু ফিমেলে ফিমেল গ্যামেট সৃষ্টি কৰিব দ্যাট ইজ ওভা অর এগ। সো দুটাই কিন্তু গ্যামেটোজেনেসিস তাৰ ভিতৰত মেলে যিটো মেল গ্যামেট তৈরি কৰিব দ্যাট ইজ স্পাৰ্ম এই প্ৰচেছটোক সেপাৰেটলি এটা নাম দিয়া হৈছে ইয়াক কোৱা হয় স্পাৰমেটোজেনেসিস। স্পাৰমেটোজেনেসিস আৰু ফিমেল
ফিমেলৰ যিখিনি ওভাম বা এগ প্ৰডিউচ কৰা যিটো প্ৰচেছ তাক কোৱা হয় ওজেনেচিছ। ওজেনেচিছ। ওজেনেচিছ অ'কে। তেনেহ'লে মেলে স্পাৰ্মেটোজেনেচিছ প্ৰচেছৰ দ্বাৰা স্পাৰ্ম প্ৰডাকশ্যন কৰে আৰু ফিমেলে ওজেনেচিছ প্ৰচেছৰ দ্বাৰা ওভাম বা এগ ফৰ্মেশ্যন কৰে। তো স্পাৰ্মেটোজেনেচিছ এণ্ড ওজেনেচিছ টুগেডাৰ ন'ন এজ গেমেটোজেনেচিছ। অ'কে, তাৰপিছত আমি পাইছিলোঁ চেপ্টাৰ নম্বৰ 1ত যে গেমেটৰ ট্ৰান্সফাৰ হ'ব। ট্ৰান্সফাৰ হোৱা মানে যে দুটা গেমেট, মেল গেমেট আৰু ফিমেল গেমেট, দে মুভছ টু অৰ মাইগ্ৰেট টু দি চাইট অফ ফাৰ্টিলাইজেশ্যন। বিশেষকৈ যিবিলাক হায়াৰ এনিমেলছ বা প্লাণ্ট তাতে দেখা যায় মেল গেমেটটো মটাইল বা চলনক্ষম, ইহঁতে চলাচল কৰি যাব পাৰে। ফিমেল নন মটাইল হয় আৰু মেল গেমেটে চলাচল কৰি কৰি মুভ কৰি কৰি ফিমেল গেমেটৰ লগত লগ ধৰে। তো এইখিনি কোৱা হয় তোমাৰ ট্ৰান্সফাৰ অফ গেমেটছ। তাৰপিছত হয় ফাৰ্টিলাইজেশ্যন। ফাৰ্টিলাইজেশ্যন যেতিয়া হয় আমি জানো এন আৰু এন দুটা মিলি আমাৰ হয় ইয়াতে টুৱাইচ এন, আৰু এইটোক তেতিয়া কোৱা হয় জাইগোট। জাইগোট। আৰু এই যে দুটা যে গেমেট মানে ফিউজ কৰিল, চ' এই ষ্টেপখিনিকে কোৱা হয় ফাৰ্টিলাইজেশ্যন। আমি এই ফাৰ্টিলাইজেশ্যন কেনেকৈ হয় ইয়াৰ বিস্তাৰিত আমি পঢ়িম এই চেপ্টাৰত। ফাৰ্টিলাইজেশ্যনৰ বিভিন্ন ষ্টেপ আছে আৰু এইখিনি কি বুলি কোৱা হয় প্ৰি ফাৰ্টিলাইজেশ্যন ইভেণ্টছ। আমি চেপ্টাৰ নম্বৰ 1ত অলৰেডি পঢ়িছোঁ। আৰু এইখিনি ফাৰ্টিলাইজেশ্যন, আৰু ফাৰ্টিলাইজেশ্যন হোৱাৰ পিছত এই জাইগোটৰ মাইট'টিক ডিভিশ্যন হৈ হৈ চেল নাম্বাৰ ইনক্ৰিজ হয়, মডুলা ষ্টেজ হয়, তোমাৰ ব্লাষ্ট'চিষ্ট ষ্টেজ হয়, এম্ব্ৰায়' হয়, তাৰপিছত লাহে লাহে এটা কমপ্লিট ইণ্ডিভিজুৱেলৰ সৃষ্টি হয়। তো এইখিনি কোৱা হয় এম্ব্ৰিঅ'জেনেচিছ। এম্ব্ৰিঅ'জেনেচিছ। তাৰপিছত এম্ব্ৰিঅ'ৰ পৰা এটা কমপ্লিট বডিৰ সৃষ্টি হয়। চ' এই কমপ্লিট যিখিনি প্ৰচেছ এইখিনিৰ আমি নাম দিছিলোঁ পোষ্ট ফাৰ্টিলাইজেশ্যন ইভেণ্টছ। পোষ্ট ফাৰ্টিলাইজেশ্যন ইভেণ্টছ। অ'কে, তো এইখিনি আমি আকৌ ৰিপিট কৰিলোঁ। অলৰেডি আমি চেপ্টাৰ নম্বৰ 1ত এইখিনি পঢ়িছিলোঁ। তো আমি এতিয়া নেক্সট আলোচনা কৰিম যে মেল আৰু ফিমেলৰ বডিত, হিউমেন মেল আৰু ফিমেলত ৰিপ্ৰডাকশ্যন কৰাৰ বাবে কি কি ধৰণৰ ডিফাৰেণ্ট টাইপছ অফ অৰ্গেন আছে। আমি এতিয়া এই অৰ্গেনবিলাক সম্পৰ্কে অলপ আলোচনা কৰিম। তো এতিয়া আমি মেল আৰু ফিমেল ইহঁতৰ বডিত ৰিপ্ৰডাকশ্যন কৰাৰ বাবে কি কি বিভিন্ন ধৰণৰ অৰ্গেন বা অংগ আছে, আমি এইবিলাক সম্পৰ্কে অলপ আলোচনা কৰিম। তো নেক্সট আমাৰ টপিক reproduction in man. Okay. So আমি ইয়াতে মেল আৰু ফিমেলৰ আমি সেপাৰেটলি বেলেগ বেলেগ কিছুমান অৰ্গেন সম্পৰ্কে আমি ইয়াত আলোচনা কৰিম যে কি কি ধৰণৰ অৰ্গেন থাকে। তো আমি নাম্বাৰ এ আলোচনা কৰিম মেল ৰিপ্ৰডাক্টিভ সিস্টেম। মেল ৰিপ্ৰডাক্টিভ সিস্টেম। তো সিস্টেম মানে কি? সিস্টেম মানে হ'ল কিবা এটা কাম কৰাৰ বাবে যেতিয়া বহুত কেইটা অৰ্গেন একেলগে থাকে, নিৰ্দিষ্ট কিবা এটা কাম কৰাৰ বাবে সেই এই একেলগে সকলোবোৰ অংগক মিলি আমি এটা সিস্টেম বুলি কওঁ। যেনেকুৱা নাৰ্ভাছ সিস্টেম, ৰেছপিৰেটৰী সিস্টেম, যেনেকুৱা তোমাৰ এক্সক্ৰেটৰী সিস্টেম ইত্যাদি বিভিন্ন ধৰণৰ সিস্টেম আছে। চ'
আমি ইয়াতে ৰিপ্ৰডাক্টিভ ছিষ্টেম আলোচনা কৰিম যে ৰিপ্ৰডাকশ্যন কৰাৰ বাবে হিউম্যান বডিত কি কি ধৰণৰ অংগ আছে আৰু কোন কোন অংগই কি কি ধৰণে কাম কৰে তো মেল আৰু ফিমেল বডিত এই ৰিপ্ৰডাকশ্যন কৰাৰ বাবে যিমানবিলাক অৰ্গেন আছে সকলোবোৰ অৰ্গেনক দুটা ভাগত ভাগ কৰা হয় কেইটা ভাগত দুটা ভাগত তাৰে ভিতৰত নাম্বাৰ 1 হল প্ৰাইমাৰী সেক্স অৰ্গেনছ প্ৰাইমাৰী সেক্স অৰ্গেনছ আৰু 2 নম্বৰ হল secondary sex organs secondary sex organs তো যিকোনো মেল হোক আৰু ফিমেলে হোক মেলৰো বডিত ৰিপ্ৰডাক্টিভ সিস্টেম আছে সিস্টেম মানে বিভিন্ন অংগৰ সমষ্টি ফিমেলৰো বডিত ৰিপ্ৰডাক্টিভ সিস্টেম আছে তাতো বিভিন্ন অংগ জড়িত হৈ এটা ৰিপ্ৰডাক্টিভ সিস্টেম তৈরি হৈছে তো মেল বডিত আমি আগত মেলখিনি আলোচনা কৰিম আমি নেক্সট ফিমেলখিনি আমি আলোচনা কৰিম তো মেল বডিত যিমানবিলাক অৰ্গেন বা অংগ আছে যিমানবিলাক অংগ বা অৰ্গেন ৰিপ্ৰডাকশ্যন কৰাৰ ক্ষেত্ৰত জড়িত আছে বা ৰিপ্ৰডাকশ্যন কৰা কামত জড়িত আছে যিমানবিলাক অৰ্গেন শৰীৰৰ বাহিৰৰে হওক শৰীৰৰ ভিতৰৰে হওক তো সকলোবিলাক অৰ্গেনক আমি মেজৰভাৱে দুটা ভাগত ভাগ কৰিছো এটা হল প্ৰাইমাৰী সেক্স অৰ্গেনছ আৰু বাকিবিলাক হল সেকেন্ডাৰী সেক্স অৰ্গেনছ এতিয়া প্ৰাইমাৰী সেক্স অৰ্গেন মানে কি প্ৰাইমাৰী সেক্স অৰ্গেন মানে হল যি অৰ্গেনে গেমেট ফৰ্মেশন কৰে তাকে কোৱা হয় প্ৰাইমাৰী সেক্স অৰ্গেন এতিয়া গেমেট ফৰ্মেশন কৰা যেটো অৰ্গেন এই অৰ্গেনটো বাদে বাকি যিমানবোৰ আছে অল আৰ included in the secondary sex organs তেনেহলে primary sex organ মানে that produce gametes okay তেনেহলে যি অর্গেনে গেমেট প্রোডাকশন করে সেই অর্গেনটোকেই কোৱা হয় প্রাইমারি সেক্স অর্গেন তেনেহলে মেলৰ ক্ষেত্ৰত পুৰুষৰ দেহত প্ৰাইমাৰী সেক্স অৰ্গেন কোনটো হ'ব মানে কোনটো অৰ্গেনে গেমেট ফৰ্মেশন কৰে বা কোনটো অৰ্গেনৰ ভিতৰত গেমেট ফৰ্মেশন হয় এইটো হল টেস্টিস তেনেহলে ইয়াৰ নামটো হল টেস্টিস অসমীয়াত কয় শুক্ৰাশয় টেস্টিস ওকে আৰু বাকি যিমানবোৰ আছে বাকি এই ৰিপ্ৰডাক্টিভ সিস্টেমত কিছুমান নলিকা আছে ডাক্ট সিস্টেম কিছুমান গ্ল্যান্ড আছে সো এই ডাক্ট আৰু গ্ল্যান্ড সকলোবোৰক একেলগে কোৱা হয় সেকেন্ডাৰী সেক্স অৰ্গেন তো সেকেন্ডাৰী সেক্স অৰ্গেনৰ কাম কি সেকেন্ডাৰী সেক্স অৰ্গেনৰ কাম বিভিন্ন খালি ইহঁতে গেমেট প্ৰডাকশ্যন নকৰে বাকি সেক্সুৱেল ৰিপ্ৰডাকশ্যন কিনি কমপ্লিটলি সংগঠিত কৰাৰ বাবে ফাৰ্স্ট টু লাষ্ট মানে ধৰি লোৱা যে মোটামুটিভাৱে মোটামুটিভাৱে আমি আপ টু ফাৰ্টিলাইজেশ্যন বুলি ক'ব পাৰোঁ কাৰণ বাকীখিনি লাহে লাহে চেঞ্জ হ'ব তোমাৰ এম্ব্ৰিঅ' হ'ব তাৰপিছত এটা কমপ্লিট বডি হ'ব কিন্তু আমাক মোটামুটিভাৱে আপ টু ফাৰ্টিলাইজেশ্যন পৰ্যন্ত আমাক হেল্প কৰিলে হ'ল তো এইখিনি কাম কৰাৰ বাবে বাকি যিমানবিলাক ডাক্ট বা নলিকা সিস্টেমে হওক বা গ্ল্যান্ড হওক সকলোবোৰক একেলগে কোৱা হ'ব সেকেন্ডাৰী সেক্স অৰ্গেন সো সেকেন্ডাৰী সেক্স অৰ্গেনছ আৰ দোজ অৰ্গেন দ্যাট নট ইনভলভ ইন গেমেট ফৰ্মেশন বাট দে হেল্প ইন সেক্সুৱেল ৰিপ্ৰডাকশ্যন ইন ডিফাৰেণ্ট ৱেজ তেনেহ'লে এইটো আমি লিখিব পাৰোঁ দে হেল্পছ ইন helps in different functions during
Sexual reproduction. Sexual reproduction. Okay. তেনেহ'লে সেকেন্ডাৰী সেক্স অৰ্গেন হিচাপত মেলৰ বডিত দুই ধৰণৰ আকৌ অৰ্গেন আছে যাক আমি একেলগে সেকেন্ডাৰী সেক্স অৰ্গেন বুলি কওঁ তাৰে ভিতৰত কিছুমান আছে নলিকা যাক কোৱা হয় ডাক্ট আৰু কিছুমান আছে গ্ল্যান্ডছ তেনেহ'লে প্ৰথমতে আছে নাম্বাৰ আমি এ দিব পাৰোঁ এই সেকেন্ডাৰী সেক্স অৰ্গেনৰ এটা আছে এক্সেসৰি ডাক্টছ accessory ducts আৰু নাম্বাৰ বি accessory glands ওকে তো accessory ducts মানে অতিৰিক্ত নলিকা আৰু accessory glands অতিৰিক্ত গ্ৰন্থি এই দুবিধ হল সেকেন্ডাৰী সেক্স অৰ্গেন তেনেহ'লে আমি এতিয়া এই প্রাইমারি সেক্স অর্গান যেটো আছে টেস্টিস আমি টেস্টিস সম্পর্কে অলপ আলোচনা কৰিম টেস্টিসৰ ভিতৰত কি আছে আৰু কোনটো বস্তুৰ আকৌ কি কাম তাৰ পিছত আমি অলপ শৰ্টলি মানে ব্রিফলি আলোচনা কৰিম এই সেকেন্ডারি সেক্স অর্গান সম্পর্কে তার ডাক্ট সম্পর্কে গ্ল্যান্ড সম্পর্কে কোন ডাক্টৰ কি কাম কোন গ্ল্যান্ডৰ কি কাম আমি ব্রিফলি আলোচনা কৰিম তো আমি प्राइमरी सेक्स ऑर्गन आमी टेस्टिसर एक डायग्राम ड्र करिছো तो এই টেস্টিসৰ যেটো ইন্টারনাল স্ট্রাকচার আমি এইখিনি ড্র কৰিলো সো ইয়াৰ ভিতৰত কি আছে আমি অলপ এইখিনি সম্পৰ্কে আলোচনা কৰিম যে প্ৰাইমাৰী সেক্স অৰ্গান বা এটা টেস্টিসৰ ভিতৰত কি থাকে তো টেস্টিস সাধাৰণতে মেল বডিত দুটা থাকে আৰু ক'ত থাকে এইটো লোৱাৰ এবডোমেন আমাৰ তলপেটৰ তলৰ অৱস্থানত অৱস্থিত আৰু য'ত থাকে এই ঠাইখিনি কোৱা হয় স্ক্ৰোটাম থকাৰ যেটো স্থান এটো কোৱা হয় স্ক্ৰোটাম ওকে বা এটা আমি অসমীয়াত শুক্ৰাশয় থলি বুলিও ক'ব পাৰোঁ তো যে নহওক তো এটা টেস্টিস বা এটা শুক্ৰাশয় তাৰ ভিতৰত কিছুমান এনেকুৱা গঠন দেখা যায় ইয়াতে আমি এই এটা দুটা তিনটা চাৰিটা আমি গঠন ড্ৰ কৰিছো এই প্ৰতিটো গঠনক এটাকে লবিউল বুলি কোৱা হয় লবিউল আৰু এই টেস্টিসত মোটামুটি লবিউল 250 মান থাকে 250টা লবিউল থাকে ওকে সো এই লবিউল বিলাকৰ ভিতৰত কিছুমান ফাইন স্ট্রাকচার কিছুমান টিউব থাকে এই টিউব বিলাকক কোৱা হয় সেমিনিফেরাস টিউবিউলস তেনেহলে ইয়াৰ ভিতৰৰ যিবিলাক লবিউলছৰ ভিতৰত যিবিলাক টিউবিউল আছে এই টিউবিউলস বিলাকক কোৱা হয় seminiferous tubules okay এতিয়া এই seminiferous tubular দুই ধৰণৰ সেল থাকে কেই ধৰণৰ সেল দুই ধৰণৰ সেল তেনেহলে আমি টেস্টিস পালো এজ এ প্রাইমারি সেক্স অর্গান means the organ in which gamete formation occurs যি অর্গানৰ ভিতৰত gamete formation হয় সেইটোই কিন্তু প্রাইমারি সেক্স অর্গান তো টেস্টিস মেলৰ কাৰণে প্রাইমারি সেক্স অর্গান ইয়াৰ ভিতৰত কি থাকে ইয়াৰ ভিতৰত লবিউল থাকে আৰু প্ৰতিটো লবিউলৰ ভিতৰত কিছুমান ফাইন টিউবিউলস থাকে যি টিউবিউল বিলাকক কোৱা হয় সেমিনিফেরাস টিউবিউল এতিয়া এই সেমিনিফেরাস টিউবিউলত কি থাকে দুই ধৰণৰ সেলস থাকে ধৰি লোৱা দুই ধৰণৰ সেল আছে আমি কিছুমান ৰেড কালাৰ দিলো কিছুমান হোৱাইট কালাৰ দিলো দুই ধৰণৰ সেল ওকে তো
এই দুই ধৰণৰ যে সেল আছে এটা হল স্পাৰমেটগনিয়া আৰু দুই নম্বৰে হল সাৰ্টলি সেল তেনেহলে ইনসাইড দি সেমিনিফাৰাছ টিউবিউল দুই ধৰণৰ সেল থাকে এটা হল স্পাৰমেটগনিয়া আৰু এটা হল সাৰ্টলি সেল বা নাৰ্ভ সেল সাৰ্টলি সেল or ইয়াৰ আৰু এটা নাম আছে নাৰ্ভ সেল ওকে তেনেহলে আমি সেমিনিফাৰাছ টিউবিউল পালো সেমিনিফাৰাছ টিউবিউলছৰ ভিতৰত দুই ধৰণৰ সেলছ থাকে এটা হল স্পাৰমেটগনিয়া আৰু এই স্পাৰমেটগনিয়া বোৰ টুৱাইস এন ক্ৰোমোজোম থকা এবিধ সেলছ আৰু এই সেল বিলাকৰ মিয়োসিস বিভাজন বা মিয়োটিক সেল ডিভিশনৰ দ্বাৰা স্পাৰ্ম প্ৰডাকশন হয় এই কাৰণে এই সেল বিলাকৰ নাম হৈছে স্পাৰমেটগনিয়া তাৰ মানে এই স্পাৰমেটগনিয়াৰ পৰা মিয়োসিস প্ৰচেছৰ দ্বাৰাই স্পাৰ্মৰ সৃষ্টি হ'ব শুক্ৰাণুৰ সৃষ্টি হ'ব আৰু এই স্পাৰ্ম বিলাকৰ ক্ৰোমোজোম নাম্বাৰ থাকিব n অৰ্থাৎ স্পাৰ্মছ আৰ হ্যাপ্লয়েড তো আমি জানো যে মানুহৰ ক্ষেত্ৰত তাৰ ডিপ্লয়েড কন্ডিশনত টোটাল নাম্বাৰ অফ ক্ৰোমোজোম 46 স্পাৰ্মছ আৰ অৰ গেমেটছ আৰ হ্যাপ্লয়েড সো গেমেটত থাকিব আমাৰ 23 তো স্পাৰমেটগনিয়া এণ্ড সাৰ্টলি সেল থাকে সো স্পাৰমেটগনিয়া it undergoes meiotic cell division to produce the sperms and the Sertoli cells and nerve cell Sertoli cell or nerve cell ইয়াৰ কাম হল যে যিবিলাক স্পাৰ্ম প্ৰডাকশন হয় ইনসাইড দি সেমিনিফাৰাছ টিউবিউল এই স্পাৰ্ম বিলাকক নিউট্ৰিশন প্ৰভাইড কৰে অৰ্থাৎ ইহঁতৰ কাৰণে পুষ্টিৰ যোগান ধৰে তো কেতিয়াবা কোৱেশ্চন আহে পৰীক্ষাত হোৱাট ইজ দি ফাংচন অফ Sertoli cells তেতি এনসাৰ লিখিবা the Sertoli cells or nerve cell they provide nutrition to the sperms তেনেহলে ইয়াতে এটা কথা যে মেলৰ ক্ষেত্ৰত গেমেট প্ৰডাকশন হোৱাৰ স্থান বা লোকেশন কোত কোন জায়গাত স্পাৰ্ম প্ৰডাকশন হয় ইনসাইড দি টেস্টিছৰ কোত ইনসাইড দি সেমিনিফাৰাছ টিউবিউলৰ কোন সেলৰ পৰা আহে সেমিনিফাৰাছ টিউবিউলৰ স্পাৰমেটগনিয়া সেলৰ পৰা স্পাৰ্ম প্ৰডাকশন হয় আৰু সাৰ্টলি সেল বা নাৰ্ভ সেল দে প্ৰভাইড নিউট্ৰিশন টু দি স্পাৰ্মছ এইখিনি ক্লিয়াৰ আৰু এক ধৰণৰ সেল থাকে এই দুবিধ সেল বাদেও আৰু এক ধৰণৰ সেল থাকে যি সেলবোৰ এই যে লবিউল যিবিলাক আছে এই লবিউলৰ বাহিৰ ফালে আছে আমি ইয়েলো কালাৰ দি দিছোঁ মই এইটো লবিউলৰ বাহিৰ ফালে আছে ওকে সো এই সেলবিলাক স্ট্ৰাকচাৰবিলাক অলপ মই ডাউন কৰি দিওঁ যিবিলাক সেল লবিউলৰ বাহিৰ ফালে থাকে মানে একচুৱেলি লবিউল মানে কি সেমিনিফাৰাছ টিউবিউলৰ বাহিৰ ফালে থাকে নট একচুৱেলি লবিউলছ এটা হল সেমিনিফাৰাছ টিউবিউলৰ বাহিৰ ফালে থাকে নট লবিউল সেমিনিফাৰাছ টিউবিউলৰ বাহিৰ ফালে থাকে ওকে তো এই জি সেলবোৰ এই সেমিনিফাৰাছ টিউবিউলৰ বাহিৰ ফালে থাকে এই সেলবিলাকক কোৱা হয় লেইডিক সেল এই সেলবিলাকৰ নাম হল যিবিলাক মই ইয়েলো কালাৰ দিছোঁ লেইডিক সেল ওকে তেনেহলে আমাৰ সেমিনিফাৰাছ টিউবিউলৰ ভিতৰত থাকে দুই ধৰণৰ সেল এটা হল স্পাৰমেটগনিয়া আৰু এটা হল সাৰ্টলি সেল অৰ নাৰ্ভ সেল আৰু সেমিনিফাৰাছ টিউবিউলৰ বাহিৰ ফালে থাকে এক ধৰণৰ স্পেশাল টাইপস অফ সেল এইবিলাকক কোৱা হয় লেইডিক সেল এতিয়া লেইডিক সেলৰ কাম কি লেইডিক সেলে এক ধৰণৰ বিশেষ হৰমন সিক্ৰেট কৰে যাক কোৱা হয় টেস্টোস্টেৰন
তেনেহ'লে এই লেডিক সেলে সিক্ৰেট কৰিব টেষ্টষ্টেৰন আৰু এই টেষ্টষ্টেৰনৰ কাম হ'ল আমি টেষ্টষ্টেৰনৰ কাম পিছত নোটছ আকাৰে আমি ডিটেইলছত আলোচনা কৰিম এনে মই বেসিক্যালি কৈ দিছো যে টেষ্টষ্টেৰনৰ কাম হ'ল যে মেল বডিৰ বিভিন্ন একচুয়ালি আমাৰ ৰিপ্ৰডাক্টিভ অৰ্গান বিলাকক ডেভেলপ কৰা সেক্সুৱেলি যিবিলাক আমাৰ ইনভলভ অৰ্গান আছে এই অৰ্গান বিলাকক ডেভেলপ কৰাটো হ'ল এই টেষ্টষ্টেৰনৰ কাম তেনেহ'লে সেমিনিফাৰাছ টিউবিউলৰ ভিতৰত থাকে দুই ধৰণৰ সেল spermatogonium and Sertoli cell or nurse cell. Spermatogonium sperm production by the meiotic cell division process, and the Sertoli cell or nurse cell they provide nourishment or nutrition to the sperms. And another type of cell which are found exterior to the seminiferous tubules. These are known as Leydig cells, and they secrete a special types of hormone called testosterone or male androgen. আৰু ইয়াৰ কাম হ'ল যে মেল সেক্সুৱেলি যিবিলাক ইনভলভ অৰ্গান আছে এইবিলাকক ডেভেলপ কৰা ওকে এতিয়া এইখিনি বাদে বাকি আৰু কিন্তু টিউব সিস্টেম আছে ইয়াৰ আমি তোমাৰ মেল ৰিপ্ৰডাক্টিভ সিস্টেমত আমি যিখিনি পালো যে প্ৰাইমাৰী সেক্স অৰ্গান আৰু সেকেন্ডাৰী সেক্স অৰ্গান তো সেকেন্ডাৰী সেক্স অৰ্গান আমি দুটা বস্তু পাইছিলো এক্সেসৰি ডাক্টস আৰু এক্সেসৰি গ্ল্যান্ডস তো এই যে এক্সেসৰি ডাক্ট বিলাক এইবিলাকে ডাক্ট তো ইয়াতে কি ডাক্ট আছে এই ডাক্ট বিলাকক কোৱা হয় এক্সেসৰি ডাক্টস তো এইখিনি হল মানে সেকেন্ডাৰী সেক্স অৰ্গানৰ অন্তৰ্ভুক্ত আমাৰ এই যে সেমিনিফাৰাছ টিউবিলখিনি বাদে বাকি যিখিনি আছে ইয়াৰ পৰা এইখিনি যিমান বিলাক টিউবিউল সিস্টেম আছে এইখিনি কিন্তু সেকেন্ডাৰী সেক্স অৰ্গানৰ অন্তৰ্ভুক্ত তাতে আমি নাম্বার এ পাইছিলো এক্সেসরি ডাক্ট সো এইখিনি কিন্তু এক্সেসরি ডাক্ট মানে অতিৰিক্ত নলিকা আৰু আমি ইয়াৰ পিছতে আলোচনা কৰিম এক্সেসরি গ্ল্যান্ডস এইবিলাকো সেকেন্ডাৰী সেক্স অৰ্গানত পৰে তো আমাৰ এই নলিকা সিস্টেমত আমি এতে কি পাম সো এই যে আমাৰ যিবিলাক লবিউল আছে এই লবিউল বিলাকৰ পৰা কিছুমান টিউবিউল কিন্তু বাহিৰ হৈ ওলাই আহিছে সো এইখিনি এই টিউবিউল বিলাকক কোৱা হয় ৰেটি টেস্টিস তাৰপিছত এই যে নলিকাবোৰ আছে এইবিলাকক কোৱা হয় ভাষা ইফাৰেঞ্চিয়া এইবিলাকৰ নাম হ'ল ইয়াতে লিখি দিওঁ মই ভাষা ইফাৰেঞ্চিয়া তাৰপিছত এই ভাষা ইফাৰেঞ্চিয়াৰ পিছত যিখিনি হাইলি কয়েলড টিউবিউল দেখা যায় হাইলি কয়েলড টিউবিউল খুব পাখোৱা আৰু এইখিনি অংশৰে দৈৰ্ঘ্য বা লেন্থ মোটামুটি 5 মিটাৰ তেনেহ'লে আমাৰ এইখিনি অংশত এই 5 মিটাৰ আছে তাৰ মানে হাইলি কয়েলিং আকাৰত আছে সো এইখিনি কোৱা হয় এই কয়েলিং যিখিনি ষ্ট্ৰাকচাৰ আছে মই ব্ৰেকেট দি দিলোঁ এইখিনি কোৱা হয় ইপিডিডাইমিছ তাৰপিছত এই যে ইপিডিডাইমিছৰ পিছৰ যিখিনি ষ্ট্ৰেইট টিউবিউল এইখিনি এইটোক কোৱা হয় ভাস ডিফাৰেন্স ওকে আৰু ভাস ডিফাৰেন্সৰ পিছত আৰু এটা আছে টিউবিউল ইয়াতে এইটো ড্ৰ কৰা হোৱা নাই আমি পিছৰ ডায়াগ্ৰামত ড্ৰ কৰিম এইটো হ'ল ইউৰেথ্ৰা মানে তোমাৰ মূত্ৰবাহী নলী মানে আমাৰ যে মূত্ৰথলী আছে এই মূত্ৰথলীৰ পৰা যিটো টিউব বাহিৰ হৈ যায় এইটো কিন্তু আমাৰ এই সেকেন্ডাৰী সেক্স অৰ্গানত অন্তৰ্ভুক্ত তো এইখিনি কোৱা হয় ইউৰেথ্ৰা সো নেক্সট একচুৱেলি টিউবিউল সিস্টেমত আছে ইউৰেথ্ৰা তাৰ পিছত আছে পেনিস সো এইকেইটা হ'ল আমাৰ মেল এক্সেসৰি ডাক্ট তেনেহ'লে আমি মেল এক্সেসৰি ডাক্ট হিচাপে কি পালোঁ এটা পালোঁ ৰেটি টেস্টিস যিবোৰ এই লবিউলছৰ পৰা এইবিলাক ওলাই আহিল ৰেটি টেস্টিস ইয়াতে মোটামুটি 10টাৰ পৰা 20টা মান আছে ইয়াতে তাৰপিছত তোমাৰ
সৰি ৰেটি টেষ্টিছত তেনেকৈ কোনো আমাৰ নাম্বাৰ নাই, কিন্তু ভাষা ইফাৰেঞ্চিয়া যিটো আছে ইয়াতে মোটামুটি 10টাৰ পৰা 20টামান নলিকা আছে ভাষা ইফাৰেঞ্চিয়া। চ' ভাষা ইফাৰেঞ্চিয়া এই নলীবোৰ এই যে ৰেটি টেষ্টিছ আৰু এই যে ইপিডিডাইমিছ যিটো আমাৰ কইলিং টিউব ইহঁতৰ মাজত এটা কানেকশ্যন কৰি দিয়ে। চ' ভাষা ইফাৰেঞ্চিয়া is the connecting link between ৰেটি টেষ্টিছ এণ্ড ইপিডিডাইমিছ। অ'কে, তাৰপিছত আমি পালোঁ ইপিডিডাইমিছ, আৰু ইপিডিডাইমিছত মেক্সিমাম নাম্বাৰ অফ স্পাৰ্ম তাতে জমা হৈ থাকে। আমি এইবিলাক পিছত ডিছকাছ কৰিম এগেইন। আৰু তাৰ পিছৰ যিখিনি ষ্ট্ৰেইট লাইন, কইলিং নহয় এনে ষ্ট্ৰেইট লাইন, তাকে কোৱা হয় ভাছ ডিফাৰেঞ্চ। আৰু ইয়াৰ পিছত এইটো গৈ কানেক্ট হ'ব, এই টিউবটো গৈ কানেক্ট হ'ব টু দি ইউৰেথ্ৰা বা মূত্ৰবাহী নলী, যিটো মূত্ৰথলীৰ পৰা ওলাই আহিছে। চ' এইকেইটা হ'ল আমাৰ এক্সেছৰী ডাক্টছ। তেনেহ'লে আমি এক্সেছৰী ডাক্ট হিচাপত আমি কি পালোঁ? নাম্বাৰ 1 ৰেটি টেষ্টিছ, নাম্বাৰ 2 ভাষা ইফাৰেঞ্চিয়া, নাম্বাৰ 3 ইপিডিডাইমিছ, নাম্বাৰ 4 ভাছ ডিফাৰেঞ্চ, এণ্ড নাম্বাৰ 5 ইউৰেথ্ৰা, নাম্বাৰ 6 পেনিছ। এইকেইটা হ'ল আমাৰ এক্সেছৰী ডাক্ট। তো আমি নেক্সট ক্লাছত আমি আলোচনা কৰিম এক্সেছৰী গ্ল্যান্ড সম্পর্কে।